যিসকল লোকে মেট্ৰিক পাছ কৰিছে অৰ্থাৎ ক্লাছ টেন পাছ কৰিছে আৰু যিসকল লোকৰ চাকৰি কৰাৰ বয়স গুচি গৈছে তেওঁলোকৰ বাবে এটা ভাল খবৰ কাৰণ ৰেলৱেত ওলাইছে আকৌ পষ্ট কেইটা প'ষ্ট ওলাইছে এপ্লাই কৰাৰ বাবে কি কি ইডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব এপ্লিকেশ্যন ফিজ কিমান লাগিব এপ্লাই কেনেকৈ কৰিব বা এফিচিয়েল নটিফিকেশ্যন কেনেকৈ ডাউনলোড কৰিব সকলোবোৰ ডিটেইলছ আজিৰে ভিডিঅ'টোত উল্লেখ কৰিম তাৰ বাহিৰেও উল্লেখ কৰিম লাষ্ট ডেটৰ লগতে এপ্লাইমো কেনেকুৱা হ'ব সকলোবোৰ ডিটেইলছ আজি ভিডিঅ'টোত উল্লেখ কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু কেইদিনমান আগতে ওলাইছিল গ্ৰুপ ডি তি হাজাৰ নশ সাতটা পোষ্ট তাত হয়তো বহুতে এপ্লাই কৰিব পৰা নাছিল আৰু এপ্লাই কৰিব নোৱাৰি মোক কমেণ্ট কৰিছিল যে যিটো দা এতিয়াও এপ্লাই কৰিব পাৰিম নে যিহেতু লাষ্ট ডেট গুচি গৈছে সেয়েহে এপ্লাই কৰিব নোৱাৰে কিন্তু নতুন পোষ্ট ওলালে মই জনাম বুলি কৈছিলো আকৌ নতুন পোষ্ট ওলাইছে কেনেকৈ এপ্লাই কৰিব সকলোবোৰ ডিটেইলছ আজিৰ ভিডিঅ'টোত উল্লেখ কৰিম পোষ্টটো ওলাইছে ছাউথ ইষ্টাৰ্ণ ৰেলৱে আৰু জব লোকেশ্যন হৈছে অল অ'ভাৰ ইণ্ডিয়া কিন্তু মেইন জব লোকেশ্যন অৰ্থাৎ আপোনালোকে জবটো পালে যাব লাগিব চেন্নাই আৰু তামিলনাডুত জব লোকেশ্যনটো অল অ'ভাৰ ইণ্ডিয়া অৰ্থাৎ অল অভাৰ ইণ্ডিয়াৰ মানুহে এপ্লাই কৰিব পাৰিব কিন্তু মেইন জব লোকেশ্যন হৈছে চেন্নাই আৰু তামিলনাডু হয়তো কিছুমানে ভাবিব পাৰে বা সুধিব পাৰে যে জব লোকেশ্যন ঠিক সেইবাবে মই আগতে কৈ দিলোঁ জব লোকেশ্যন চেন্নাই আৰু তামিলনাডু অল অ'ভাৰ ইণ্ডিয়াৰ মানুহে এপ্লাই কৰিব পাৰিব ট'টেল পষ্ট আছে থ্ৰী টু এইট অৰ্থাৎ তিনিশ আঠাইছটা এই তিনিশ আঠাইছটা পোষ্টক দুটা পোষ্টত ভাগ কৰিছে এটা হৈছে চাফাইৱালা চাফাইৱলা পোষ্টত ট'টেল পোষ্ট আছে দুইশ সাতাৱন্নটা টু ফাইভ ছেভেন টু হাণ্ড্ৰেড ফিফটি ছেভেন পোষ্ট আছে চাফাইৱলা তাৰপিছত আছে পেৰা মেডিকেল পেৰা মেডিকেলত আছে ছেভেণ্টি ওৱান এই দুটা পোষ্টত ভাগ কৰা হৈছে পেৰা মেডিকেল আৰু চাফাইৱালা পেৰা মেডিকেলত কিমানটা পোষ্ট আছে আৰু চাফাইৱালাত কিমানটা পোষ্ট আছে মই জনাই দিলোঁ এই দুটা পোষ্টত এপ্লাই কৰাৰ বাবে এডুকেচনেল কোৱালিফিকেশ্যন বেলেগ বেলেগ চাফাইৱালাত এপ্লাই কৰাৰ বাবে ক্লাছ টেন পাছ কৰিলে হ'ল যিকোনো এখন কলেজৰ পৰা বা স্কুলৰ পৰা কলেজ কোৱা গৈছে কলেজ নহয় যিকোনো এখন ইনষ্টিটিউট বা স্কুলৰ পৰা আৰু যদি পেৰামেডিকেলত এপ্লাই কৰিব লাগে বা পেৰামেডিকেলত এপ্লাই কৰিব বিচাৰে তেনেহ'লে এডুকেচনেল কোৱালিফিকেশ্যন টুৱেলভ পাছ হ'ব লাগিব লগতে ডিপ্ল'মা থাকিব লাগিব আৰু পেৰামেডিকেলৰ প'ষ্টবোৰ বেলেগ বেলেগ ধৰণৰ ভাগ কৰা হৈছে ফাৰ্ষ্ট প'ষ্টটো হৈছে নাৰ্ছিং চুপাৰটেণ্ডেণ্ট ছুপাৰটেণ্ডেণ্ট তাৰপিছত হেল্থ এণ্ড মেলি মেলেৰিয়া ইনস্পেক্টৰ তাৰপিছত হেম'ডায়লজিষ্ট তাৰপিছত টেকনিছিয়ান ৰেডিঅ'গ্ৰাফাৰ তাৰপিছত আছে ফাৰ্মাচিষ্ট তাৰপিছত লেবেৰী এচিষ্টেণ্ট গাৰ্ড থ্ৰী এইকেইটা হৈছে পেৰামেডিকেলৰ ভিতৰত থকা প'ষ্ট আৰু জব লোকেশ্যনটো কৈ দিলোঁ এতিয়া এইজ লিমিট এইজ লিমিট যদি চাফাই অলপ এপ্লাই কৰে তেনেহ'লে ওঠৰ বছৰ হ'ব লাগিব আৰু তেত্ৰিছ বছৰৰ বেছি হ'ব নালাগিব যদি চাফাই অলপ এপ্লাই কৰিব বিচাৰে যদি আপোনালোকে পেৰামেডিকেলত এপ্লাই কৰিব বিচাৰে তেনেহ'লে বিছ বছৰ হ'ব লাগিব আৰু লাষ্ট ইয়াৰ হ'ব চল্লিছ বছৰ অৰ্থাৎ বিছৰ পৰা চল্লিছ বছৰৰ ভিতৰত হ'ব লাগিব আৰু চাফাই অলাত হ'ব লাগিব ওঠৰৰ পৰা তেত্ৰিছ বছৰৰ ভিতৰত

যিকোনো কেটাগৰীৰে যদি ফিমেলে অৰ্থাৎ মহিলাই এপ্লাই কৰে তেনেহলে ইয়াৰ বাবে দুইশ পঞ্চাছ টকা দিব লাগিব অ' বি চি হলেও কথা নাই জেনেৰেল হলেও কথা নাই যদি আপোনালোকে বুজি পোৱা নাই তেনেহলে কমেণ্টত জনাব এতিয়া লাষ্ট ডেট ষ্টাৰ্টিং ডেট হৈছে টুৱেণ্টি ছেভেন জুলাই এতিয়া ষ্টাৰ্টিং হৈ আছে আৰু এপ্লাই কৰিব পাৰিব আৰু লাষ্ট ডেট হৈছে টুৱেণ্টি ছেভেন আগষ্ট

তাৰ বাহিৰেও পেৰামেডিকেলত হৈছে একৈশ হাজাৰ সাতশৰ পৰা চৌল্লিছ হাজাৰ নশলৈকে এয়াতো দৰমহাটো বহুত বেছি আৰু এইটো পোষ্টটো হৈছে কনট্ৰেকচুৱেল এই দুটা পোষ্ট কণ্ট্ৰেকচুৱেল আপোনালোক সকলোৱে এপ্লাই কৰিব পাৰে মই জব লোকেশ্যন কলো ইডুকেশ্যনেল কোৱালিফিকেশ্যন কলো এজ লিমিট কলো তাৰ বাহিৰেও

আপোনাৰ মোবাইল ফোনত বা লেপটপত লগতে আপুনি যাব পাৰে নেট কেফেত বা ইণ্টাৰনেট দোকানত গৈ এপ্লাই কৰিব পাৰে আপোনালোকক খবৰটো দিব লগা আছে যিহেতু মেট্ৰিক পাছৰ বাবে এটা ভাল প'ষ্ট দৰমহাও বেছি চাকৰি নাপালে এইটো বহুত ডাঙৰ চাকৰি হয় যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেনেহ'লে এপ্লাই কৰিব পাৰে তলত ডেছক্ৰিপশ্যনত মই যিহেতু লিংক দি দিম তাত অফিচিয়েল নটিফিকেশ্যন থাকিব এপ্লাই লিংক থাকিব যদি আপোনালোকে এই ভিডিঅ'টোৰ পৰা অলপ অলপ উপকৃত হৈছে তেনেহ'লে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব লগতে নিজৰ বন্ধু বান্ধৱী শ্বেয়াৰ কৰি দিয়ক কাৰণ এইটো এটা ইম্পৰ্টেণ্ট হয় আৰু সকলোৱে জনাতো দৰকাৰ আমাৰ ভাৰতৰ বাবে পোষ্ট আৰু সকলোৱে এপ্লাই কৰক আজিৰ ভিডিঅ'টোত এইখিনিয়ে যদি আপোনালোকে এতিয়া মোৰ চেনেলটো ছাবসক্ৰাইব কৰা নাই তলত ডেছক্ৰিপশ্যনত এটা নতুন চেনেলৰ লিংক দিয়া থাকিব সেইটো হৈছে জে এম ব্লগ সেইটো চেনেলটো ছাবসক্ৰাইব কৰিব লগতে এইটো চেনেলটো ছাবসক্ৰাইব কৰাৰ লগতে কাষতে লগত ঘণ্টাৰ ঘণ্টাৰটো প্ৰেছ কৰিব নাপাৰিব আজিলৈ মানে পুনৰ লগ পাৰি পানী জয় অসম